নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। আজি মই ফ্লিপকাৰ্টৰ পৰা এনেকৈ গ্ৰচাৰী আইটেমছ কেইটামান দিছিলোঁ, কি কি দিছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। এতিয়ালৈকে মই এইখিনি আনবক্সিং কৰা নাই। এনেই এইটো দাদাটোক যোনজনে মানে ডেলিভাৰী কৰিবলৈ আহিছিলে তেখেতকে মানে তেখেতক এইটো খুলিবলৈ ক'লোঁ, খুলি থৈ গৈছে। তাৰপিছত কি কি বস্তু দিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, ঠিক আছে চাওঁ আহক। ফাৰ্ষ্ট এইটো মই এটা খুলিছোঁ, এইটো এটা চপাৰ দিছিলোঁ, সকলোৱে চিনি পায়েই। ইয়াতে আপোনালোকে পিঁয়াজ আদা নহৰু যিকোনো বস্তু এনেকৈ এইডাল ৰছীৰে এনেকৈ এইখিনি বস্তু ইয়াতে থৈ পেলাই আপোনালোকে এনেকৈ চপ কৰিব পাৰিব, ঠিক আছে। এইটো এটা আইটেম দিছিলোঁ। নেক্সট মই এখন চপিং বোৰ্ড দিছিলোঁ, ইয়াতে আমি আলু এনেকৈ কাটিব পাৰিম নাইফ দি। নেক্সট ইয়াতে মই চচ দিছিলোঁ তিনিটা, ৰেড চিলি চচ, গ্ৰীণ চিলি চচ আৰু এটা চয়া চচ দিছিলোঁ। নেক্সট ইয়াতে মই দিছিলোঁ এইটো ময়দা এপেকেট দিছিলোঁ। নেক্সট মই দিছিলোঁ ওডোনিল, ইয়াতে মই চাৰিটা পাইছোঁ। নেক্সট মই দিছিলোঁ এটা বডি ৱাশ্ব ডেটলৰ, এই গোন্ধটো মানে মোৰ খুব ভাল লাগে। মই সেইদিনাখনি স্ক্ৰল কৰি থাকোঁতেহে দেখিলোঁ ফ্লিপকাৰ্টত, মোৰ মানে একদম গোন্ধটো বহুত ভাল লাগে, এইটো এটা দিলোঁ। এনেকৈ এটা বাস্কেট দিছোঁ। নেক্সট এনেকুৱা এটা মই কিটচেন ক্লিনাৰ দিছোঁ, এইটো আমাক বহুত জৰুৰী হৈ থাকে কিটচেনত। নেক্সট মই দিছোঁ এটা বেচনৰ পেকেট। তাৰপিছত এটা কৰ্ণফ্লৰ পেকেট দিছোঁ। এইটোহে খালি ৰিভিউটো একদম বেয়া পাইছোঁ, মানে মই ভাবিছিলোঁ ফ্ৰিজত থ'বলৈ কণ্টেইনাৰ অলপ ডাঙৰ চাইজৰ আহিব, কিন্তু একদম টিকলু টিকলু আহিলে। এইটোহে বেয়া পালোঁ, বাকীকেইটা আইটেম পূৰা ঠিক আছে, একো নাই, এইটো কামত আহিব কিবি ভৰাই থ'বলৈ। আৰু সিমানেই, আৰু এইখিনি বস্তু মই অল টোটেল কেচ অন ডেলিভাৰী মিলাই মোৰ বেছি যোৱা নাই, 739 গৈছে। তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু মোৰ 3000টা ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল 3K ইউটিউবত। ইমানখিনি মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু সেইদিনাখনি সৰু সুৰাকৈ অলপ ঘৰতে চেলিব্ৰেট কৰিছিলোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব বিচাৰিছোঁ, ঠিক আছে। ইমানখিনি মোক মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ, এনেকেই মৰম দি থাকিব। এই গোটেইখিনি বস্তু মই ডিস্কাউণ্টত পাইছোঁ, বহুত কম দামতে ইমানখিনি বস্তু পাই গৈছোঁ। সাধাৰণতে দোকানত কিনিবলৈ গ'লে বহুত বেছি দাম লয়, এইটো 25%, 50% অফ অফ চবতে। গতিকে ঘৰুৱা বস্তু এইখিনি যিহেতু লাগিয়ে থাকে, ভাল লাগে ন, নিজৰ টকাৰে ঘৰলৈ কিবা আনিলে, নিজৰ ইনকামেৰে ঘৰলৈ যদি কিবা বস্তু আনিব পাৰোঁ। আজি এটা বহুত স্পেচিয়েল দিন মোৰ কাৰণে, ৰাতিপুৱাৰ পৰা দিনটো বহুত ভালকৈ আৰম্ভণি হৈছে, কিন্তু এতিয়া 5টা বাজিবলৈ হ'ল। আমাৰ এতিয়া বৌ আহিছে, দাদা আহিছে, আৰু মোৰ ইউটিউবত 3000টা ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল, তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এটা ছাৰপ্ৰাইজ পালোঁ, মই বৌ মোৰ কাৰণে এটা কেক লৈ আহিছে, আৰু কেক কাটিমেই অলপ পিছত আপোনালোকক দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো। মই কেক কাটিম বুলি এনেকৈ ভবাই নিছিলোঁ, নিজে অৰ্ডাৰো কৰা নাছিলোঁ, তাৰপিছত বৌ আহিলে, তাৰপিছত কেক এটা লৈ আহিছে। কেনেকুৱা ফূৰ্তি লাগে ন, কোনোবা কিবা এটা সেনেকৈ আনিলে ছাৰপ্ৰাইজ পালে, হয় নাই। এতিয়া পাকঘৰত মায়ে মই লাগি আছোঁ অলপ কামত, আপোনালোকক ভিডিঅ'টো দেখাই থাকিম, চাই থাকিব। আৰু ইমানখিনি আপোনালোকে মোক মৰম দিয়াৰ বাবে বহুত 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 ধন্যবাদ জনাইছোঁ আপোনালোকক, লাভ ইউ অল। মায়ে এতিয়া লুচি পুৰি আছে, এফালে চাই দিবা। আৰু মোৰ 3000টা ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল, কেনেকুৱা লাগিছে? মজা,
আৰু দাদা বৌ ঘৰলে আহিছে, ভাল লাগিছে ন? আজি পৰিৱেশটো বিৰাট সুন্দৰ আমাৰ ঘৰৰ। হয়, বহুত ফুৰ্তি। বৌ ইমান খিনাইছে। আৰু এইটো বৌহেঁতে আনি দিছে কেক, ইমান মৰম লগা, চাওকচোন কাটিবলৈ মন যোৱা নাই, ইমান মৰম লাগিছে। মই বহুত ভাগ্যৱান, সঁচাকৈ মই বহুত ভাগ্যৱান আপোনালোকে যে মোক ইমান মৰম, ইমান আশীৰ্বাদ দিছে। এনেকেই মৰম আৰু আশীৰ্বাদ দি থাকিব যাতে মই আৰু আগুৱাই যাব পাৰোঁ। নেক্সট মই মোৰ পেৰেণ্টছক থেংক ইউ ক'ব বিচাৰিছোঁ, কাৰণ মা বাবাই মোক কোনোদিনেই বাধা দিয়া নাই, যি ভাল দেখ কৰি যা বুলি এনেকৈ সাহস দিছে। সাহসটোৱেই মেইন নহয় জানো, ঘৰৰ পেৰেণ্টছৰ ছাপৰ্ট লাগিব জীৱনত আগুৱাই যাবলৈ। ফেমিলি ছাপৰ্টটো বহুত মেটাৰ কৰে, আৰু আমাৰ বৌয়ে মোক বহুত ছাপৰ্ট কৰে দেই, একদম মোৰ নিজৰ বা নিচিনা। মোৰ বা দুজনী আছে, আৰু আজিকালি মই বৌকো নিজৰ বা বুলিয়ে ভাবোঁ এতিয়া, গতিকে মোৰ বা তিনিজনী। আৰু এনেকৈ যে বৌয়ে সৰু সৰু সুখবোৰ, মই যি ভাল পাওঁ বৌয়ে যে একদম মোৰ মানে চব কথা যে গম পাই যায়, সেইকাৰণে বহুত ভাল লাগে। এইফালে মায়ে একদম বঢ়িয়াকৈ বনাই আছে হাঁহৰ মাংস, আপোনালোকৰ দেখিয়ে খাবলৈ মন গৈছে চাগে ন? কালাৰ কি ধুনীয়া আহিছে চাওক। নমস্কাৰ, আপোনালোকে ছোৱালীজনীক ইমান মৰম দিছে, তাই বহুদিনৰ পৰা লাগি আছে এইবিলাক কামতে, মৰম যেনেকৈ মৰম কৰি আছে তেনেকৈ মৰম দি যাব, স্কিপ নকৰাকৈ ভিডিঅ'বোৰ চাব, মইনো কি ক'ম নহয় জানো। এতিয়া মাহঁতে ভাত খাব লৈছে, মা বাবা দাদা বৌ আৰু মই এনেকৈ ভিডিঅ' কৰি ৰাখিলোঁ। এইখিনি মোমেণ্টছ পাছলৈ চাব পাৰিম নহয় জানো, মানে দাদা বৌ কামৰ সূত্ৰে বাহিৰত থাকে কৰ্মসূত্ৰে, আৰু যোনদিনা আহে মানে ছেটাৰডে আহে সিহঁতি, ছেটাৰডে ৰাতি আমি এনেকৈ ভাত সাজ খোৱা হয় আৰু লগে ভাগে, খুব ভাল লাগে। খাই লওঁ দেই একদম মজাকৈ, এয়া খৰিচা আচাৰ লৈ লৈছোঁ, মাহঁতে খালেই, মই অলপ বোলো লাহেকৈ খাওঁ, আজি বহুত কিবাকিবি খোৱা হ'ল, এই কেক খালোঁ, চিঙৰা খালোঁ, চাহ খালোঁ, গাখীৰ চাহ খাই দিলোঁ, তাকে গাখীৰ চাহটো খাই দিলে আকৌ অলপ গেছ গেছ লাগে নহয়, এতিয়া ভাতটো বঢ়িয়াকৈ খাই লওঁ। এইফালে হাঁহ মাংস লগত ভাত, দালি চালি মোক নালাগে, দালি খাই মই ইমান ভাল নাপাওঁ। বঢ়িয়া, মায়ে বনোৱা হাঁহ মাংস সোৱাদ থাকিম আপোনালোকক, খৰিচা আছে বা খাই থাকোঁতে চিৰাদি চাইছে কোনে ভাল পায়, মই কিন্তু খুব ভাল পাওঁ, খালি আজি লগাই লোৱা নাই কেতিয়াবা, আজিকালি মানে চিন্তাটো কি জানেনে, বেছিকৈ কপিৰাইট লাগিব বুলিয়ে বেছিকৈ ভয়, ঠিক আছে। তেনেহ'লে আজি মোৰ ভ্লগটো ইমানতে সামৰিছোঁ, আশা কৰিছোঁ সকলোৱে চাই ভাল পালে, আগলৈ নতুন নতুন ভ্লগ ভিডিঅ'ছ আপোনালোকৰ মাজলৈ লৈ আহিম, যদি আজিৰ ভ্লগটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।